গুড মর্নিং গাইজ, আজি 22 এপ্ৰিল। যিহেতু আজি আৰ্ট ডে, সেইবাবে আমাৰ স্কুলত এটা ইনভিটেশ্যন আহিছিলে যে আমাৰ সকলো টিচাৰক বগীবিললৈ প্লান্টেশ্যনৰ কাৰণে মাতিছিলে। সেইবাবে আমি এতিয়া বগীবিললৈ গৈ আছোঁ। আপুনি চাব পাৰে ৰাস্তাটো কিমান ধুনীয়া হয়। সেইফালে গছ গছনি একেবাৰে ভৰ্তি হয়। আমাৰ আৰু বেছি দূৰ নাই যাবলৈ, পালোহি আৰু আমি। আজি প্ৰগ্ৰামৰ কাৰণে অকল আমাৰ স্কুলেহে নহয়, বহুতো মানুহ আহি আছে আৰু প্ৰগ্ৰামত। এইফালে চাব পাৰে মানুহকেইটা গৈ আছে। এইটো চাব পাৰে, ইমান ডাঙৰ ডাঙৰ পোষ্টাৰ ইয়াত লগোৱা আছে। চাই লওক অলপ, মই ভিতৰত গৈ চাওঁচোন কি আছে ভিতৰত, কি কি দেখিবলগীয়া বস্তু তাত আছে। সেইটো চাই লওক, কিমানগাল ফ্লেগ লগাই থৈছে। ইমান ধুনীয়া লাগিছে জেগাটো দেখিবলৈ। চাওকচোন, অলপ মই ভিতৰত এতিয়া যাম। সেইটো ডাঙৰকৈ এটা গেট লগাই থৈছে। বলক, বহুত জেগাটো ইমান ধুনীয়া চাবলৈ। মানুহ বহুত আছে ইয়াত, একদম ভিতৰৰ ফালেতো একদম বহুত মানুহ, সেইফালে ভিতৰত। সেইটো চাই লওক কিমান ধুনীয়া লাগিছে চাবলৈ, বহুত ধুনীয়া লাগিছে অ'। ইয়াত এটা ঘৰো আছে, আপুনি চাব পাৰে সেইটো ঘৰটো। চাওকচোন ইমান ধুনীয়া চাংঘৰ সেইটো। ইয়াত গাড়ী বাইকেৰে ভৰ্তি। সেইটো চাংঘৰটো চাই লওক, চাংঘৰটো ধুনীয়াকৈ ইয়াত বনাই থৈছে। এতিয়া আমি টিচাৰ্ছকেইটা গৈ আছোঁ ভিতৰত। আমাৰ যিটো প্লান্টছ আনিছে সেইবিলাক এই ছাৰে লৈ আহিছে। আমাৰ পিছফালে আছে ছাৰে, আমি অলপ গৈ সেইটো চাই লওঁ বাৰু কি আছে ইয়াত। ইয়াত এটা কিবা জানো আছে, ক'ব নোৱাৰিছোঁ এইটো কি হয়। অলপ ভালকৈ আপোনালোকক দেখাই আছোঁ অলপ ভিতৰত গৈ। এইটো কিমান ধুনীয়া। এতিয়া আমি গৈ আছোঁ প্লান্টেশ্যনৰ বাবে। সেইটো আমাৰ ছাৰক চাই লওকচোন, কিমান হাঁহি হাঁহি মাতি দি কৰি আছে একদম। সেইটো ছাৰে, আমাৰ ৰোহিত ছাৰে পূৰা একদম হাঁহি হাঁহি পোষ্ট দি আছে। চাওকচোন, এতিয়া আমাৰ ঋতু মেমে লগাই আছে গছজোপাখন। চাওকচোন কিমান হাঁহি আছে ঋতু মেমো একেবাৰে। এইয়া আমাৰ প্ৰিন্সিপাল ছাৰে, প্ৰিন্সিপাল ছাৰক চাই লওকচোন কিমান হাঁহি আছে। প্ৰিন্সিপাল ছাৰেও একেবাৰে হাঁহি হাঁহি পূৰা প্লান্টেশ্যন কৰি আছে। এই আমাৰ অৰুণা মিছ, এতিয়া অৰুণা মিছেও লগাই আছে গছকেইটা, চাই ল'ব আপোনালোকে। চবে গছ লগোৱাত ব্যস্ত সেইফালে। এতিয়া লগাই আছে গছ আমাৰ সুপ্ৰিয়া মেমে। চাওকচোন, এইটো সুপ্ৰিয়া মেমে গছ লগাই আছে। লাষ্টত লগালোঁ মই গছ, মই নিম গছ লগালোঁ। সেইটো চাই ল'ব, নিম গছ ভালকৈ ইয়াৰ পৰা দেখি পোৱা নাই বাৰু, কিন্তু এইটো নিম গছ, এইটো এতিয়া ভিজিবল হৈ আছে। গাইজ, আপোনালোকে আজিৰ দিনাটো গছ লগালে নে নাই সেইটো কমেণ্টত মোক জনাবচোন। কোনে কোনে গছ লগালে নাম মেনশ্যন কৰি দিব। যিহেতু আমাৰ প্লান্টেশ্যন কমপ্লিট হৈ গ'ল, আমি বাহিৰলৈ ওলাই আহিলোঁ। এতিয়া মই ব্লুমিং বাৰ্ড ইংলিছ স্কুল, মানে আমাৰ স্কুলৰ প্ৰিন্সিপাল ছাৰক এই প্ৰগ্ৰামৰ বিষয়ে কিবা সুধিব বিচাৰোঁ। So this is a great initiative by TMPK. We thank all the members and organizing committee of TMPK for organizing such a plantation drive. And it is really a wonderful moment that we from Bloomingbad English School we became part of this plantation drive, and we also would like to see such plantation drive being organized in years later. And I personally is a great lover of nature. I love trees, and I was very happy to see lot of people, hundreds and thousands of people planting trees around here, and it was really a wonderful experience. Thank you. Thank you, sir. Sabhi teachers, hi bol do. আমাৰ গছ ৰোৱাও হৈ গ'ল। এতিয়া আমি গৈ আছোঁ ঘৰলৈ।
যিহেতু ৰণোজ পেগু ছাৰিও আহিব বুলি শুনিছিলোঁ, কিন্তু আমাৰ টাইম নহ'ল, মানে আমাৰ বেলেগ এটা কাম আছে বুলি আমাৰ ঘৰত যাবলগীয়া হৈ আছে, সেইটো কাৰণে ছাৰে এতিয়া বা কেতিয়া আহে গম নাপাওঁ নহয়, সেইটো কাৰণে আমি গৈ আছোঁ। আজিৰ ভিডিঅ'টো ইমানলৈকে থাকিলে গাইজ, আকৌ মই লগ পাম নেক্সট ভিডিঅ'ত।